পৰা ইমান সুন্দৰকে বনাই দিছে এতেকা যদি অসমৰ জাগাবিলাক যদি এনেকা বনাই দিলে হয় ইমান ধুনীয়া ধুনীয়া কি মজা লাগিল হয় চাওক কি সুন্দৰকে পেলাই ৰেলিং দি পেলাই একদম এনেকা উঠি অহা ফটো উঠিবৰ কাৰণেও বঢ়িয়া একদম মজা ভিউ মানে চাবৰ কাৰণে বঢ়িয়া আৰু চাওক কি মজা মজাকে বনাই দিছে পূৰা ৰেলিং দি পেলাই একদম এইবিলাকে কয় মানে ক্রিয়েটিভিটি আর এনেকাইতো ট্যুরিজম সেক্টর আগবাড়ে হয় না নহয় অসমত যদি এইগুলা করে দিয়ে তো অসমতো বাড়ি এনেই সব হয়ে না যায় ন তার বলত কিবা এটা করব লাগবে সব হাই হ্যালো নমস্কার পুনের এটি মোট নতুন ভিডিওলে আপনাদের স্বাগতম জানাইছো আমি আজি আহি পালো আজি আহিছিল শিলংলৈ তো শিলং বলে কবলে গেলে বেলেগ এখন জায়গালে যাম বলে ভাবিছিল কিন্তু আহি পালো বেলেগ এখন জায়গাতে আমার মানে আজি সব খেলি মেলি মেলি খেলি হয়ে গেছে জায়গাটো নাম কই আছো অল্প পিছত চাই পেলাই কিন্তু লোকেশনটো বঢ়িয়া ভাল বনাইছে নতুন নতুন বতর চাকসুন আমি এটা গে আছো শিলং ফুড়বলে পুরা একদম এটা আমি সেই ভালপা জায়গাডোখর ধুনিয়া জায়গাডোখর আছো এয়া সব মজা আপনাদের দেখাই আছো আমি কত যাম তারপর আপনাদের কম মানে কেনকা লাগিছে কি লাগিছে আজি আমি সুন্দর জায়গা এডোখর গে আছো তো কত গে আছো অল্প পিছত গম পাব আপনাদের ভিডিওটা চাই থাকক তেতিয়া গম পাই থাকিব কলনো যাও আমি আজি কলৈ আগমন কৰিবলৈ ওলাইছো চাওক পুৰা আজি একদম ৰেইনকোট মাৰি ফুৰিবলৈ আহিছো উপায় নাই আৰু যি বতৰ কৰিছে আধা বৰষুণ আধা ৰ'দ এখানে পিন্ধিয়ে লৈছো বাপেকে যা যি হয় হ'ব আৰু খোলা চিষ্টেম নাই আজি ন ধুন্দু দিয়ক লগ পাই আছো আমি অলপ পিছত গৈ থাকো এফালে কি ধুনীয়া হৈ আছে বতৰটো পুৰা একদম মজা এই এটা গান আছে নহয় টেক্সি গাড়ী লৈ যাওঁ শ্বিলঙত আমাৰ কি হ'ব জানে স্কুটি লৈ যাওঁ শ্বিলঙত আই ঐ দেহি তয়ো যাবি লগত শ্বিলঙৰে একা বেকা কুঁৱলীয়া পাত এয়া পুৰা একা বেকা পাত দেখা পাইছে না আপোনালোকে এইফালে এতিয়াও পুৰা একদম ৰেইনকোট মাৰি আহিছিল এতিয়া খুলি লৈছে আমি কিন্তু ৰেইনকোট পিন্ধিয়ে আছোঁ এয়ালো পুৰা ৰেইনকোট মাৰি আহিছিল পুৰা একদম পেকে হেৰি কৰি পেলাই আমার মানে বিশ্বাস নাইতো কত বরষুণ দিয়ে এখানে পিঁধিয়ে আসো যত যাম তাতে খুলিম পুরা রাতেবার একো খাই ওলাই অহা নাই ভুক ভুক লাগিছে কিন্তু ইয়াতে মানে একো পাও নাই চাও যত যাইছো তাতে কিবা পাও না নাপাও ভুকটো লাগিছে কিবা এটা খাব লাগিব রাতেপাই সদায় গাখীর খাই ওলাই আইছো গাখীর আর পিঠা তো এতিয়া এতিয়ালৈকে একো খোৱা নাই পেটে কুড় কুড় করে ওই কুড় কুড় পেটে করে শুনে তোমার ভোক লাগছে নে নাই লাগে আমার ধুন্দুর ভোক নালাগে ফুড়ব পালে একুয়ে নালাগে একদম মানে বাপরে এই গাড়িখনের চকাকিটা চাওক না কি বোম বোম একদম গাড়িখনতকে চকাকিটা বেশি উলুয়া একদম ইয়াতে কিন্তু বেয়া মডিফাই করে গাড়ি একদম পুরা একদম চকাকিটা বোম বোম চকা লগাই দিয়ে এনেও শিলংত আহি কিবা এটা এনেও ভাল লাগে আপনাদের যে মোৰ ভিডিও যদি আগৰ ভিডিওবিলাক চাইছে গম পায় মই দিছোঁয়ে কেইটামান ব্লগ কি সুন্দর মানে জায়গাবিলাক মই মানে তো এতে থাকি যাব ইচ্ছা যায় কিন্তু নোৱাৰি দিয়কচোন অ আৰু এটা কথা আপোনালোকে যদি শ্বিলং আহিম বুলি ভাবি আছে মেঘালয় আহিম বুলি তো ইয়াতে আপোনালোকে আহিলে আপোনালোকে যোনটো মেঘালয় টুৰিজিম এপছটো সেইটো আপোনালোকে ডাউনলোড কৰিব লাগিব আৰু ডাউনলোড কৰি পেলাই ইয়াতে যোনখিনি এপছটো ডাউনলোড কৰাৰ পিছত যিখিনি আপোনাৰ আহিব সেইখিনি ফিলফিল কৰি ল'ব মানে যিখিনি যিখিনি ডিটেইলছ ভৰাব দিয়ে সেইখিনি ডিটেইলছখিনি ভৰাই ল'ব তাৰপিছত আপোনালোকে ইয়াতে আহিলে ছেকেণ্ড দুটা ড'জৰ আপোনাৰ চাৰ্টিফিকেট লাগিব তো সেইখিনি আপুনি কৰাৰ পিছত আপুনি বিন্দাছ আহিব পাৰে কাৰণ যদি আপোনালোকে আহিম বুলি ভাবি আছে আগতে মানে এপছটো ডাউনলোড কৰি ল'ব কাৰণ নহ'লে ইয়াতে ৰখিব কেতিয়াবা আৰু যদি নেট চেটৰ প্ৰব্লেম হৈ যায় তেতিয়া অলপ দিগদাৰ হ'ব তো সেইকাৰণে আগতে কৰি লোৱাটো ভাল মোৰ বোধেৰে আমার আসলে কারণে আমার পুটুককে হয়ে গেছে আমি আর একদম পুরা পুটুককে দি পেলাই গুছি আইসু নহলে সেটু এপসটো ডাউনলোড করা আকো ফিল আপ করা বহুত টাইম গুছি যায় এই পুরা রাইডার এইটো কি হয় বা মই আজিলৈকে গম পোৱা নাই আপোনালোকে যদি জানে জনাবচোন কমেন্ট করে এই বস্তুটো কি হয় মানে কিবা আছে ইয়াতে আজিলৈকে সোমাই পোৱা নাই
তো আপোনালোকে যদি কোনবাই জানে মোক কমেন্ট কৰি জনাব ভিডিওটো চাই পেলাই ভাল লাগিব ইয়া আমি হুমাই গলু ফালে সিধা যাই জুয়াই ফালে আমি ইটা যাম শিলংৰ ফালে এটো হল অর্কিড লেক আমি এবাৰ আহিছিল ফুৰিব আৰু এবাৰ আহিম আমি ইয়াতে ফুৰিব কাৰণে যোৱাবাৰ লেকত নগলো তাতে কিবা হৈ আছিলে পার্কখনৰ নাম কি আছিল কিবা অরেঞ্জ লুম নেহেরু পার্কত গৈছিল আপোনালোকে ভিডিও চাব তাতে আছে মোৰ হেৰি তাতে চাই ল'ব চাওক না কি সুন্দৰ ভিউ ৱাও পুৰা একদম বস্তা মাজত পুৰা মজা সুন্দৰ লাগিছে দেই আপোনালোকে প্ৰকৃতিৰ মানে হেৰি উপভোগ কৰক নেচাৰেল ভিউ বুলি কয় এইটো প্ৰকৃতি প্ৰাকৃতিক ভিউ অ' মাই গড এখন কি স্কুটি গ'লো স্কুটিখন চাওক ভাল লাগিছে ন আৰু পুৰা হেণ্ডেলটো বাইকৰ নিচিনা দেখিছে নে নাই কি হাম যায়গে ইছ বজাৰ তক যায়গে উচকে বাদ ৱাহ সে দেখেংগে হাম আপনা ডেষ্টিনেশ্যন কিতনা দূৰ হে জ্যাদা তো দূৰ নেই হ'গা চাইড না আজি বহুত কাহিনী হৈ গ'ল আমাৰ লগত আপোনালোকক কৈ আছোঁ কি হৈ গ'ল মানে নক'ব আৰু আজি নোহোৱা নোহোৱা কাহিনী হৈ গৈছে আমাৰ লগত এনেকুৱা লাগিছে কি যে বহুত কল্লো আজি যোনটো জছত আমি মানে শ্বিলং আহি পাইছোঁ না মানে কি ক'ব আৰু সেইটো জছ মানে যোনটো লোকেশ্যন দি পেলাই আমি শ্বিলং বৰ্তমান আহি আছিলোঁ আৰু সেই লোকেশ্যন মতে আমি আহি পালোঁ আজি আমি এই যাম বুলি ভাবিছিলোঁ এটা বেলেগ জেগাত লাইট লুম বুলি কয় একদম গুগল মেপে আজি আমাক বহুত ধোকা দি দিছে কি যে ডেষ্ট লোকেশ্যন দি থৈ দিছে আমি আজি বিশ্বাস নকৰিব গোটেই শ্বিলংখন আজি 3 ঘণ্টা ঘূৰিছোঁ গোটেই ঘূৰিয়ে আছোঁ এক জেগাতে কেইবাৰ ঘূৰিছোঁ কিন্তু যোনটো জছত আহিছিলোঁ যোনটো জেগাত আহিছিলোঁ চব আমাৰ ফ্লপ হৈ থাকিলে আৰু সেইকাৰণে কওঁ গুগল মেপক মানে কেতিয়াও ভৰসা কৰি পেলাই নাহিব আপোনালোকে আমি আজি বহুত ডাঙৰ মানে মিষ্টেক হৈ গ'ল আজি যাৰ কাৰণে আজি আমি শ্বিলঙৰ মাজমজিয়াত আজি 2 ঘণ্টা ধৰি গোটেইখন ঘূৰি ফুৰিব লগা হৈছে তো অৱশেষত আমাৰ ইয়াৰে অসমৰে এজন ডিব্ৰুগড়ৰ দাদা এজন লগ পালোঁ তেখেতে ইয়াতে চাকৰি সূত্ৰে মানে BSFত চাকৰি কৰে তো থাকে শ্বিলঙতে তো তেখেতক লগ পালোঁ তো তেখেতে অলপমান দেখাই দিলে দেখাই মানে প্ৰথমে আমাক বুজাই দিছিলে যে কেনেকুৱা ক'ত যাব লাগে ক'লেতো আৰু জানেই শ্বিলঙৰ ৰাস্তা এটা গলি দি সোমালে ক'ত ক'ত ওলাই গৈ তো তেখেতে ক'লে ঠিক আছে মই আগবঢ়াই দিম তো অলপমান আগবঢ়াই দিলে দিয়াৰ পিছতো কি হ'ব তাৰপিছত আমি গৈ আছোঁ আৰু তাৰপিছত নাপাওঁ যিহেতু তাৰপিছতো ভাবিলোঁ ইমান দেৰি হৈ গ'ল আৰু সেইকাৰণে আৰু যোৱা নহ'লে আৰু লাষ্টত আৰু হাৰ মানি গ'লোঁ আৰু মই আমি বোলো এতিয়া যাব নোৱাৰি বহুত টাইম হৈ গ'ল তো এতিয়া আমি আৰু ৰিটাৰ্ণ হ'ব লাগিব সেইকাৰণে আৰু যোৱা নহ'ল মানে কেনচেলে কৰি দিলোঁ তাৰপিছত ভাবিছোঁ ইয়াতে ওচৰত যি আছে সেয়ে চাই গুচি যাওঁ লাষ্টত আৰু সেনেকৈ আৰু গুচি আহিলোঁ আৰু তো দাদাজনলৈ থেংকছ যিয়ে নহওক আমাক বহুতখিনি হেল্প কৰিছে আল্টিমেটলি নিজে অলপমান বহুতখিনি 5 কিলোমিটাৰমান আগবঢ়াই দিছে আৰু তো ইমান দূৰ যোৱাটো সম্ভৱ নহয় দিয়কচোন কাৰণ ইমান দূৰ বাট তেখেতে আকৌ যাব আকৌ দেখাই দিব তো সেইকাৰণে আৰু আমাৰো ইয়াতে নহ'ল আৰু কেনচেল হৈ গ'ল থুটমুট চেলেকি আমি সেইটো জেগাৰ পৰা অহা বাদ দিলোঁ নেক্সট টাইম যাম তো এতিয়া আমি বেলেগ জেগালৈ তাৰমানে যাওঁ তো এইখিনিয়ে আৰু কি ক'ম আৰু আজি দুখৰ বৰ্ণনা আমাৰ ৱেলকাম টু মাতিলা অমুচমেণ্ট পাৰ্ক কিবা হয় আৰু আপোনালোকে পঢ়ি চাওক মই ইমান ইংলিছ নাজানো আপোনালোকে পঢ়ি চাওক এইটো বলা তাত পৰিব নেকিও ইমান পাতলা তাকেতো বেছি নাযাওঁ আজি মোৰ জ্যোষ্ঠ আপোনালোকে গম পাইছে জ্যোষ্ঠ চিনেমা আহি গৈছে মানে সেইফালৰ পৰাই ঘূৰিয়া হৈ পাক কিয়েনো আছে চাই আহোঁগৈ সেইফালে আহা তো এতিয়া আমি যাওঁ নতুন জেগাটোত আহিছোঁ চাওঁ কেনেকুৱা হয় কি হয়
আৰু ইমান ঠাণ্ডা বতাহ বা ঠাণ্ডা লাগি গৈছে অ মোৰ আজি আহা তাকেতো কৈ আছো আহা তাৰ পৰা হয় এনে গোটেই ধুনীয়া ঘূৰাই আছে আমাৰ এই মানুহজনৰ ফুল চব কি কম আৰু মানে আপোনালোকক নিজৰ মৰ্জি চব নিজৰ অৰ্জি মই যিমান কলো মোৰ কথা একদম নুশুনে আপোনালোকে ভাবিব পাৰে মোৰ মতে চলে কিন্তু একদম মিছা কথা মোৰ মতে একদম নচলে চব তাৰ নিজৰ মৰ্জি নিজৰ ইচ্ছা মতে মই যিমান কলেও নাই নহব মানে মানে ইমান দূৰ আহিছো মই কৈছো ন ইমান হেৰি বিচাৰি পোৱা নাই যাং ওচৰৰ জেগাত নাই নহব আহিছো যেতিয়া যামেই যাম যামেই যাম লাষ্টত কি হ'ল বহুত ধুনীয়াকে বনাই দিছে এইটো ভাল লাগিছে খোজকাঢ়িব নোৱাৰো দে ভাগৰ লাগি যায় এইটো চাওক কি মজা কি সুন্দৰ বনাই দিছে এইবিলাক একো ক্রিয়েটিভিটি মোৰ মানুহজন আজি পুৰা একদম আজি পুৰা নতুন চাৰ্ট নতুন পেণ্ট নতুন জোতা একদম পুৰা ইয়ো হৈ কেনেকুৱা লাগিছে জনাবচোন কমেণ্ট কৰি পেলাই মোৰ মানুহজন